ন্যাশনেল কেডেট কর্পসৰ বিশেষ অনুষ্ঠান উপস্থিত হল সেনাৰ শীৰ্ষ বিষয়া, সাক্ষী হৈ ৰল দেৰগাঁও কমলদৰা মহাবিদ্যালয়, গাৰ্ড অফ অনাৰ প্ৰদৰ্শনেৰে উষ্ম আদৰণি সেনা বিষয়াক। দেৰগাঁও কমলদৰা মহাবিদ্যালয়ত মহাবিদ্যালয়খনৰ নেশ্যনেল কেডেট কৰ্পছে এক বিশেষ অনুষ্ঠান আয়োজন কৰে। এই অনুষ্ঠানত সেনাৰ কেইবাজনো উচ্চ পদস্থ বিষয়া উপস্থিত থাকে। উল্লেখযোগ্য যে এই বিশেষ অনুষ্ঠানত নেশ্যনেল কেডেট কৰ্পছৰ এডিশ্যনেল ডাইৰেক্টৰ জেনেৰেলৰ দায়িত্বত থকা মেজৰ জেনেৰেল গগনদীপ উপস্থিত থকাৰ লগতে তেওঁক সংগ দিয়ে যোৰহাটৰ গ্ৰুপ কমাণ্ডাৰ ব্ৰিগেডিয়াৰ ৰাজীৱ ভল, নাইন্থ আছাম বেটেলিয়নৰ কমাণ্ডিং অফিচাৰ কৰ্ণেল অমৰদীপ সিং কাহনল আৰু নাইন্থ আছাম বেটেলিয়নৰ এডমিনিষ্ট্ৰেটিভ অফিচাৰ বিজয়ন্ত ৰঘুনাথ থৰাটসহ বহুকেইজন সেনাই। মহাবিদ্যালয়খনত উপস্থিত হোৱাৰ পাছতে মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ ৰঞ্জিত কুমাৰ বৰদলৈ আৰু বয়জ এন চি চিৰ এছ'চিয়েট এন চি চি অফিচাৰ ডক্টৰ প্ৰাঞ্জল প্ৰতিম কাকতিৰ সৈতে বহু সময় মত বিনিময় কৰাৰ লগতে মহাবিদ্যালয়খনৰ এন চি চিৰ আন্তঃগাঁথনিৰ ক্ষেত্ৰত বহুকেইটা গুৰুত্বপূৰ্ণ আলোচনাত মিলিত হয় আৰু অনাগত দিনত দেৰগাঁও কমলদৰা মহাবিদ্যালয়লৈ বহু সা সুবিধা প্ৰদান কৰাৰ প্ৰতিশ্ৰুতি প্ৰদান কৰে। আজিৰ এই অনুষ্ঠানত এডিজিগৰাকীক মহাবিদ্যালয়খনৰ অধ্যক্ষই গামোচা, জনগোষ্ঠীয় বস্ত্ৰ, স্মাৰক আদিৰে আনুষ্ঠানিকভাৱে আদৰণি জনায়। ভাষণ প্ৰদানত এডিজিগৰাকীয়ে কেডেটসকলক উদ্দেশ্যি ক'লে, আপলোক কিতনে আচ্ছে হো কে কম্পেয়াৰ কৰো অৰ কমিউনিকেশ্যন কই সব আপ সিৰ্ফ বতা সকতে হে কোশিশ কৰ সকতে হে পৰ কমিউনিকেশ্যন স্কিল আপ খুদ হি ইম্প্ৰুভ কৰ সকতে হো অৰ কোই ইম্প্ৰুভ। মহাবিদ্যালয়ৰ জীৱননাথ হাজৰিকা সোঁৱৰণী প্ৰেক্ষাগৃহত শতাধিক কেডেটৰ উপস্থিতিত অনুষ্ঠিত এই অনুষ্ঠানত জি টুৱেণ্টিৰ সম্পৰ্কত এন চি চিৰ কেইবাজনো কেডেটে বক্তৃতা প্ৰদান কৰে। জি টুৱেণ্টি লেড বাই দি প্ৰেচিডেন্সি অফ ইণ্ডিয়া দিছ ইয়াৰ হেজ এডপ্টেড দ্য থিম বসুদেৱ কুটুম্বকম অৰ। অনুষ্ঠানৰ শেষত এডিজি মেজৰ জেনেৰেল গগনদীপে সাংবাদিকৰ আগত ক'লে, ফাৰ্ষ্ট ভিজিট পহিলি বাৰ মই ডিকেডি কলেজ আয়া হওঁ আৰু বহুত হি আচ্ছা লগা। এক তো হমাৰে ইতনে টেলেণ্টেড বচ্চে হে ইয়াহ পে 200 প্লাছ বচ্চে, অল অফ দেম আৰ ডুইং ভেৰি ৱেল এণ্ড ইভেন হমাৰা এন অ' এণ্ড কলেজ ইজ সাপোৰ্টিং এন চি চি ভেৰি ৱেল আৰু আজ কা দিন অৰ বি হম লোগ কো মেৰে কো কাফি খুশি হুই হে ক্যোঁকি জি টুৱেণ্টি কে ওপৰ ডিক্লেমেশ্যন কম্পিটিশ্যন হোৱা হে। স্বাভাৱিকতে দেৰগাঁও কমলদৰা মহাবিদ্যালয়ত সেনাৰ শীৰ্ষ বিষয়াসকলৰ পৰিদৰ্শনত মহাবিদ্যালয়খনৰ অধ্যক্ষ এন চি চিৰ দায়িত্বত থকা এ এন অ' চি টিঅ'ৰ লগতে উৎফুল্লিত প্ৰতিগৰাকী এন চি চি কেডেট। সমীক্ষা দৰাৰ ৰিপৰ্ট, হেডলাইনছ দেৰগাঁও।
মহিলাসকলৰ আকৰ্ষণৰ আন এক কেন্দ্ৰবিন্দু হৈছে আ অলংকাৰ। এগৰাকী যুৱতী বা মহিলাক অধিক সুন্দৰ কৰি তোলে গহনাই। অনুৰূপ আৰু হীৰা গহনা যদি আপুনি ক্ৰয় কৰিব বিচাৰে তেন্তে আজি আহক গোল্ড হাউচ জুৱেলাৰীলৈ। গোল্ড হাউচ জুৱেলাৰীত 100% হলমাৰ্ক আৰু গেৰাণ্টিৰ সৈতে আপুনি ক্ৰয় কৰিব পাৰিব আপোনাৰ মন পচন্দৰ গহনা। ইয়াৰ উপৰি আপুনি আপোনাৰ নিজৰ পচন্দৰ মতে গহনা তৈয়াৰ কৰাব পাৰিব, লগতে আপুনি পুৰণি সোণ সলাই নতুন গহনাও নিব পাৰিব। মোৰ পচন্দ গোল্ড হাউচ জুৱেলাৰী গহনা। আৰু আপোনাৰ গোল্ড হাউচ জুৱেলাৰী ঠিকনা দেৰগাঁও মাৰৈ ধৰ্মশালাৰ সন্মুখত LRC কাৰ্যালয়ৰ কাষত। যোগাযোগ নম্বৰ 9854404855 আৰু 9435233800।